এপিএসসি কেলেঙ্কারিত পুনৰ চাৰি বিষয়াক তলব এছআইটিৰ আজি সিআইডিৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব কৰ অধীক্ষক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকা 29 ডিচেম্বৰত এপিএছ হিতেশ মজুমদাৰ আৰু নিয়োগ বিষয়া গীতাৰ্থ বৰুৱাক হাজিৰ নিৰ্দেশ আটাইৰে বিৰুদ্ধে জালিয়াতিৰে নম্বৰ বঢ়াই চাকৰি লোৱাৰ অভিযোগ রহস্য রাপত্ত তিনিচুকীয়ার এনকাউন্টার আরক্ষী আর পরিয়ালের বিপরীত ভাষ্য আরক্ষীর মতে এজাহার লিখিবলৈ দিছিল এনকাউন্টারের বলি হওয়া মনোজ বুড়াগোহাঁয়ের পরিয়ালক শনিবার নিশার কাণ্ডক সদিয়া আরক্ষীর পরিকল্পিত কাণ্ড আখ্যা ভুক্তভোগী পরিয়ালক ডিমা হাসাও প্রাক নির্বাচনী হিংসা বিজেপি আর নির্দলীয় সমর্থকের মাজত প্রচণ্ড মারপিট আহত সকলক মাইবাং অসামরিক চিকিৎসালয়ত ভর্তি সংঘাতক কেন্দ্র করে অঞ্চলজুড়ি তীব্র উত্তেজনা 31 ডিসেম্বৰত নতুন দিল্লীত আলফা আৰু চৰকাৰৰ মাজত ত্ৰিপাক্ষিক শান্তি চুক্তি দিল্লীত উপস্থিত আলফাৰ কেন্দ্ৰীয় নেতৃত্বৰ লগতে আলফাৰ কৰ্ম পৰিষদৰ সদস্য শান্তি চুক্তিত অংশগ্ৰহণৰ বাবে দিল্লীত উপস্থিত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ভূমি কেলেংকাৰীৰ হাবলৈ পৰ্যবেক্ষিত দিছপুৰ ৰাজহ চক্ৰ এদিনতে জিলা আয়ুক্তক 64খন অভিযোগ পত্ৰ দুৰ্ভগীয়া মাটিৰ মালিকৰ জিলা আয়ুক্তক অভিযোগ পত্ৰ দিয়াৰ বাবে দিনটো পৰ মাটিৰ গৰাকীৰ